আজি মই পঢ়ি আছো দেই ৰাতিপুৱা খালি মোৰ মূৰত নহমাইছে ঐ তেতিয়া ঘপককে উৰাৰ পিছত ঐ আজি সৰস্বতী পূজা হে গাৰ্ডেন চাগে এই ডাইলগ ইয়াতে পেলে টাইম নে বাকি তই আজি বেয়া কামনা কৰিলি তই কি মোৰ ডাঙৰ বেয়া কামনা কৰিলি কি কৰিলি আৰু আজি হৈছে সৰস্বতী পূজা সকলোকে সৰস্বতী পূজাৰ শুভকামনা জনাইছো আৰু মোৰ জলিছে নেকি বৰ অলপ অ জলিছে জলিছে লাগিছে মোৰ मोर मानने जीतु एग्जाम चल आरो मोर पढ़ मन जा ना आज मैं पढ़ी आसो दे रात खाली मोर मूरत नुमाइसे घपक आज सरस्वती पूजा डायलॉग बर्तमान समय तीन बजे 2:59 আৰু কথাটো কি হল দিনটো আজি এতিয়া ঘৰতে থকা হল কাম অলপ আছিলে ধুনীয়াকৈ কামখিনি কৰিলোঁ তাৰপিছত এই চাহ কাপতে গণ্ডগোলটো হল যে চাহ একাপ খাওঁ বুলি ক'লোঁ পোৱালি তেতিয়াই মানে আলোচনা কৰি লৈ পিনি কথাটো ঠিক এনেকুৱা হল যে এই ক'লে অলপ ওলাই যাওঁ লাগিছে মোৰ তাৰপিছত হৈও ন কাৰণ ইমান দিনৰ পৰা তাই এতিয়া এনেকৈ ঘৰতে সোমাই এনেকৈ পঢ়ি আছে বা ঘৰতে এনেকৈ টাইম দি আছে সেইটো কাৰণে মানে অকণমানতো লাগে ন সেইটো কাৰণে বৈ আৰু বোলো যদি যাওঁ মই আজি দিনটোত প্লেন কৰিছিলোঁ লগৰ কেইটামানৰ লগত কিন্তুগরকা বেলেগ বেলেগ কোরবাত কোরবাত গলকে সেইটো কারণে আজি মোৰ প্লেন তেনে মানে একো বিশেষ নাছিলে সেইটো কারণে মই ভাবিছিলোঁ ক'তো ওলাই নাযাওঁ বুলি কিন্তু এতিয়া এই যেহেতু কলে সেইটো কারণে পৰে গল প্ৰিপেৰেশ্যনৰ কথা কোৱা বুলি প্ৰিপেৰেশ্যন কিনো কম ঠিকে থাক কিনো ঠিক থাক কি সাউণ্ড দি আছে মই ইমান বগা বগা কিয় দেখিছে কারণ তই বগা না না মই ইমান বগা নহয় ৰ না না হলিউড আৰু বগা মই কে বগা বাৰু আৰু এতিয়া আমি গৈ লও গৈ গৈ কি কৰিম গে নে জানো দাদা বিখে একো নাই জাস্ট আমি ধুনীয়াকৈ যাম দিয়া চাহ খাম গৈ চাহ খাম উজি ও সিস কি কি তাই চালা পিঙ্কি ভাগ বস্তুটো আনিবলে পাহৰি গ'ল নহয় হ'ব আৰু লৈ লগে পটকে নাই আকৌ আকৌ বেলেগ এদিন আহিবি নহয় তই কিবা অহা হয় নহয় সেইটো চিয়ৰ নহয় মানে তাতকৈ ভাল লৈ লগে ঘুরি যাবলে নাপায় ললু আর এটা আমি চাও তোর এক্সাম কিনে আছে ফুলোর দিকে ফুলোর আজ হয়েছে 14 ফুলোর দিকে কোন আপা সাথে তিনি মানা তো ঘর লাগে তে তুই রুম লাগে তে যাবে যাওগে যদি মনে নাই কি কৰা যায় এতিয়া কক জলদি ক জলদি ক মানে ভাব তাই লগৰ পাতি লব লাগিছিল পৰে তুমি ঘৰলৈ নাই যা ঘৰলৈ নাই যা এতিয়া ঘৰ লাগিব ভাবিছিল কি এনেকে ওলাই হিন কিন্তু এটা লগ পাই গলে ভালে হ'ব এটা ঘৰলৈ নুযা এটা ঘৰলৈ নাযাওকে মানে ফোন দাও কৰি দিও এনে হোৱা পৰিবেশ
কালি পরীক্ষা পরীক্ষা আছে খিচড়ি খালি নাই পরখিলে নাই পোয়া খাওয়া কলেজত নিদিয়ে মন কলেজত না খালো কোট কোট গলা আমার কলেজ কোন মন কলেজ এমএফসি যাও তাত কফি খাওঁ আৰু আৰু তাত মুধুনে বস্তা এখন খন্দৰ কি হৈ কব দিতে বেছি দি ভাবি থাকি না থাকো এতিয়া দেই ডাইৰেক্টতে যাও মই কালি এডাল লৈ আনিম বুলি ভাবিছিলো তো বহি আছে বহি আছে বলে কামত আহিলে নে নাহিলে না একো নহয় কামত একো নহয় মই হাৰি কালি আজি লাগিব বুলি কৈছিলো তো না রাজনীতি এডুকেশনৰ অংক আছে নহয় আকৌ এডুকেশনৰ অংক মানে তোমাৰ সবতে নাই কেতিয়াবা সেমিষ্টাৰত আছে আকৌ আগলৈ পঢ়ি গ'লে কি পাম আৰু অ বাকী তই আজি বেয়া কাম এটা কৰিলি নে কি কৰিলি কি ডাঙৰ বেয়া কাম কৰিলি কি কৰিলে সৰস্বতী পূজাৰ নহয় নেকি খিচিৰি নাখালে অ খাবলৈ নাই আৰু আমাৰ কলেজত দিয়ে নে আৰু কি দিছে আজি মন কলেজত গৈছিলে খালি লোক কলেজত মোৰ ভাল লাগে খাবলৈ নাই নাই কথাটো বেয়া হৈছে দেই আমি তাতে সুখ বিচাৰি মই পোৱা হলে ইমান দেৰি কফি তলক মই তিনি কাপ মান খোৱালো এদিন ধৰচোন ধৰ গানটো বাদ ধৰ ৰখা ৰখা মোক ৰখা যাওঁগে নহ'লে অঁ মই কৈছিলোঁ যে ইয়াত এনেই নৰ্মেলি মানুহ নহয় খালি আজি মানে বহুতেই মানুহ বহুত বেছি অঁ তাৰপিছত আমাৰ বাইদেউৰ নতুন গান এটা হেৰি কৰিলে অন্তৰা বাইদেউ তাত আমাৰ এক্টিং কৰিছে খুব ধুনীয়াকৈ মই সঁচাকৈ উঠি যামগৈ এতিয়া যিবিলাক গান লগাইছে মানে দুজনী আগফালে ফটো মাৰিবলৈ গ'লোঁ ফাইনেলি কিমান দেৰি ৰখিলোঁ আধা ঘণ্টা মানে যি হ'লেও মানে কফি কাপ কফি কাপৰ কাৰণে আধা ঘণ্টা ৰখাটো মানে আমাৰ কাৰণে বেয়া কথা এইটো বেয়া কথা অৰ্ডাৰ বেলেগ দিছিলে বোলে ফ্ৰাই কি ফ্ৰেঞ্চ ফ্ৰাইজ কিবা হেৰি আহিব এইটো উইদাউট মছলা আহিব মছলা দিছে আচ্ছা খাই অহা এতিয়া আমি আহাৰকে গ্ৰহণ কৰোঁ আৰু কিন্তু গান লগাই দিছে মোৰ সঁচাকৈ টোপনি ধৰি গৈছে মই ইয়াৰ আগৰ ক্লিপ এটাত কৈছিলোঁ মই যামগৈ এতিয়া বুলি আৰু আমি খাওঁ এতিয়া ভালেই লাগিছে কিয়
মই অচিনাকি মানুহ এটা পিছফালে লুকালোগে গ সেইদিনা মানে ৰঙা গৰুৱে খেদাই বোলে মোৰ ৰঙা গৰু দেখিলে ভয় লাগে আহিছে গৈ পলাই কেনে এই দোকানখনত তলেদি মানে আহিছো নহয় কিনাৰেদি গৈ কেনে এফালে ওলাইছো আকৌ গৰুকেইটা মেখত মানে এনেকে দৌৰমাৰি সেইডোখৰত আকৌ মুখা ওলাইছো আকৌ এনেকুৱা কিনা পাণ দোকানীয় মানুহ আছিলে কথা তাৰপিছত নেক্সট আৰু ক্লিপ কি লোৱা হ'ব আই হেভ ন আইডিয়া।
চাই থাক কি হয়। তহঁতি যেতিয়া একদম ফাৰ্ষ্ট টাইম মানে একদম প্ৰথমবাৰলৈ যেতিয়া তই গানটো পাইছিলি তেতিয়া কেনেকুৱা লাগিছিলে বা মুখৰ পৰা? মায়ে কৈছে, ফাৰ্ষ্ট মাহে আছিলে, পাপা নাছিলে নহয়, স্কুলত আছিলেগৈ। পোৱালি গান চলিছে ওলাই য'ত ত'ত। তাৰপাছত মানে আজিকালি ল'ৰাৰ গান বুলি কৈছে আৰু মায়ে, আজিকালি ল'ৰাৰ গান চলিব সেনে বুলি কৈছে। তাৰপিছতে পাপাই কৈছে হেৰি বুলি, তাক মই সিটোহে দিবলৈ কৈছিলোঁ আকৌ, এইটো দি দিলে বুলি কৈছে দেই। তাৰপিছত হ'লেও তাৰমানে শুনে, তেওঁ ভালে পাইছে আৰু শুনি। তোৰ ফালৰ পৰা এনেই কেনেকুৱা আছিল যে বস্তুটো মানে তই একদম চাইছিলি বা একদম প্ৰথম বস্তুটো মানে তোৰ থিংকিংটো যিটো মনলৈ আহিছিলে? মই ফাৰ্ষ্ট যে চাইছোঁ ন, মইতো ফাৰ্ষ্টতে ভাইব একো নাপাওঁ, মই বহুত দিন শুনাৰ পিছতহে পাওঁ। তাৰপিছত কথাটো হ'ল যে আমি এতিয়া ওলাই আহিছিলো, বৰ্তমান সময় হ'ল 7 বাজিলে। তাৰপিছত ওলাই আহি ল'ৰাকেইটিক লগ পালো, ই বাৰু আমাৰ ঘৰৰ ওচৰলৈকে আহিছিলে, হেৰি ক'লে যে ওলাই যাওঁ বুলি। তাৰপিছত আমি আমাৰ ছয়াৰ কি আছিলে চিনাকি এইফালে বাৰ্লক মোৰ লগৰ, আমি স্কুলৰ পৰা একদম ধুনীয়া হাৰি আছিলো আৰু। তাৰ ইয়া ইয়া সৰস্বতী পূজা উপলক্ষে তোমালোকে কিবা আয়োজন কৰিছা বোলো? গলা হয় নেকি? মই বোলো নেক্সট কুৱেশ্যনটো সুধিম বুলি ভাবিছিলো, ভেলেণ্টাইন ডে কেনেকে গল বুলি, তেতিয়াহ'লে নুসুধাই ভাল আৰু। অঁ ঠিকে আছে তেতিয়াহ'লে। তাৰপিছত আজি কি এতিয়া কিবা আয়োজনো কৰিছা বোলো? অঁ ঠিকে আছে ঠিকে আছে, বাকী ভালে আছা? মোৰ ব্লগত কিবা এটা কোৱা, ব্লগৰ ৰাইজসকলক লৈ কিবা এটা কি কম এতিয়া? জ্ঞানদীপ এতিয়া লগৰ না, মোৰ বুলি ক'ব নালাগে বাৰু, সেইটোৱে আৰু। জ্ঞানদীপ এতিয়া ভাল লগৰ, আপোনালোকে যোনে চাই আছে ইয়াক অলপ সঁহাৰি জনাব আৰু, সেইটোৱে আৰু। লগৰ অনু কি ক'ব পাৰিব, সোনকালে 100 কিয়াতে কৰিব লাগে ন, সঁচাকে সেইটোৱে। বেলেগ আপোনালোকে সঁহাৰি জনাব, ভাল লাগিলে। আৰু মই এবাৰ এইটো এক্সপেক্ট কৰা নাছিলোঁ বাৰু, ভাল লাগিলে। আৰু গানটো আপোনালোকে যেনেকুৱা পালে, আৰু আহি আছে ভাল ভাল, আৰু আহি আছে অতি সোনকালে। ঠিক আছে তেতিয়াহ'লে আজি আমি অকণমান এতিয়া মেবি ফূৰ্তি কৰা হ'ব সৰস্বতী পূজাটো, বাকী আমিতো বাকীটো একো কৰিব নোৱাৰিলোঁ, সেইটো কাৰণে লগৰকেইটাকে লগ পাই এতিয়া ধুনীয়াকৈ কিবা এটা মেবি কৰিম আমি। চ' সেইখিনি বাৰু আমাৰ কুপন আমাৰ মাজত হ'ব, ক্লিপটো অন হ'ব, তাৰপিছত লগে ভাগে লাগিম। অঁ তুমি মানিলা বুলি শুনিছো? আৰু আজি মোৰ বৰ সৌভাগ্য, কিয়নো আজি কোৱাইডৰজনৰ নতুন গাড়ী ফংক্স ল'লে। তাকে গাড়ীত আজি কিমান দিনৰ পৰা, মই গুৱাহাটীৰ পৰা যেতিয়া আহোঁ হা, তেতিয়া মই ইয়াক ফোন কৰোঁ, বোলো মই গৈছোঁ, তাৰপিছত তই মোক লৈ যাবি, ই একদম ধুনীয়াকৈ ক'ব আৰু যে অঁ চিন্তা নকৰিবি মই যাম, ঠিক আছে? একে ঘৰতে মানে ধুনীয়াকৈ কৈ থ'ব আৰু, তাৰপিছত আহি যেতিয়া ওচৰ পামহি ফোন কৰি নহয়গৈ আৰু। আজি কিমান দিন হ'ল গাড়ী লোৱা? আজি তোমাৰ দুমাহ, ঠিক আছে, দুমাহৰ পাছত গাড়ীত উঠা হৈছে। এনেই ভাগে আকৌ পুৰা হেৰি, আমুকত যাম তামুকত যাম আমুকত যাম তামুকত যাম, কিন্তু লাষ্টত গৈ ফুচ, আজি মানে সৌভাগ্য মোৰ এই উঠিবলৈ যে পাইছোঁ। কৈছা আৰু নাই বিশেষ, খালি ভাল লাগিলে, মই আমাৰ বাহুক দেখাবলৈ ভাল পাইছোঁ, হঠাৎ উলিয়াব গেলিব নাই নাই নাই, সেইকেইটা গোটেই বেয়া মাত মাতি আছে। প্ৰথমে নেমাংগ বেয়া গহীনত কৈছে হা, কি কৰিছা কৈছে, তাৰপিছত মই বোলো এয়া তেনেকৈ তেনেকৈ আছোঁ কৈছোঁ, তাৰপিছত বেয়া মাতে সোপা মাতি লৈ কৈছে আৰু, সিহঁতৰ মাৰ্ক আছিলে কৈছে, সেইটো কাৰণে কৈছিলোঁ কৈছে। খোজকাঢ়ি আহি আছে, তাৰ কি জোচ হৈছিলে, তাৰ ঘৰটো এইখিনি আছিলে, ই ল'ব
এতিয়া ইহঁতি একো লাম আচৰিত ল'ব মানে এইটো নেকি নহয় ন আৰম্ভণি কোৱা দৰ্জাখন লগালে এখন দৰ্জা নাই লগা তোমালোকে।